টেস্ট দিবলৈ গৈ ধৰা পৰিল HIV পজিটিভ। GMCHত ভয়ংকৰ ঘটনা। এবাহ পূৰ্বেও একেজন লোকে GMCHত দিছিল টেষ্ট। এটা লাল বাহাদুৰ শেখ আৰু তেওঁৰ লগত লাল বাহাদুৰ শেখৰ লগত অহা যিজন আচলতে HIV পজিটিভ ওলোৱা ব্যক্তি, তেওঁলোকে যেতিয়া কৰায়ত্ত কৰা হ'ল বা তেওঁলোকক আটক কৰাৰ পাছতে গোটেই খবৰটো আচলতে ইউনিচ আলিৰ হাতত পৰিলে আৰু ইউনিচ আলিৰ বৰ্তমান সময়ত পলায়ন কৰা দেখিবলৈ পোৱা গৈছে। GMCHত সক্ৰিয় হৈ থকা তেজৰ দালাল চক্ৰক কৰায়ত্ত কৰাৰ পিছতে সোমবাৰে পোহৰলৈ আহিল এই ভয়ংকৰ ঘটনা। 2000 টকাৰ বিনিময়ত GMCHত দৈনিক তেজ বিক্ৰী কৰে ধুবুৰী মানকাছাৰৰ একাংশ লোকে। সোমবাৰেও তেজ দিবলৈ আহি GMCHৰ সুৰক্ষাকৰ্মীক দেখি পলায়ন কৰোঁতেই কৰায়ত্ত কৰা হয় দুজনকৈ তেজৰ দালালক। ধৃত লাল বাহাদুৰ শেখ নামৰ এটা দালাল, ধৃত আনজনৰ দেহত ধৰা পৰিল HIV পজিটিভ। GMCHৰ সুৰক্ষাকৰ্মীয়ে খেদি খেদি কৰায়ত্ত কৰে দুয়োকে। ENT ডিপাৰ্টমেণ্ট আছে, সেইদি দৌৰ মাৰি পলাই যায়। মই তেওঁৰ পিছে পিছে দৌৰোঁ, দৌৰি যায় আমাৰ যিটো মেইন গেট জননী বিল্ডিঙৰ 6 নম্বৰ গেটত তেওঁক তাতে ধৰা হয়। ইউনিচটো পলাই গ'ল। হ্যাঁ, তেওঁৰ লগত আৰু এজন আছিল, তেওঁৰ নামটো মই নাজানো, পাছত গম পালোঁ, ইউনিচ ইউচুফ আলি বুলি। মই এজন মানুহ আছিলোঁ, সেইকাৰণে মই এজনকে ধৰিব পাৰিলোঁ, কিন্তু বাকী এজন পলাই গুচি গ'ল। আটকাধীন লোক দুজনৰ ভাষ্য অনুসৰি ইউনিচ আলি নামৰ এজন দালালে তেজ দিয়াৰ বাবে আনিছিল দুয়োকে। সাংবাদিকৰ সন্মুখতে ইউনিচ আলিৰ সৈতে হোৱা কথোপকথনত ইউনিচ আলিয়ে জোনালীত 3000 টকা দিবলৈ মাতিছিল। ইউনিচালিয়ে তেজ দিবলৈ অহা লোকক ব্লাড বেংকৰ সৈতে যোগাযোগ কৰি দিয়ে বুলি মন্তব্য ধৃত লাল বাহাদুৰৰ। আটকাধীন লোক দুজনক আৰক্ষীক গতাই দিয়াৰ লগতে ঘটনা সন্দৰ্ভত ভঙাগড় আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে GMCH কৰ্তৃপক্ষই। এতিয়া ইউনিচালি নামৰ দালালৰ সন্ধানত নামি পৰিছে আৰক্ষী আৰু GMCHৰ সুৰক্ষাকৰ্মী। উল্লেখযোগ্য যে তেজৰ দালালীৰ গোচৰত পূৰ্বে 3 বাৰ জেললৈ গৈছে লাল বাহাদুৰ। আনকি GMCHত তেজৰ দালালী কৰি ধৰা পৰা 18টা দালালে বৰ্তমানেও কাৰাবাস খাটি আছে। প্ৰিয়পদ গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।